সব জাগাতে ইন্ডিকেটিভ হোটেল নাম তো এনেকে সাইনবোর্ডত লিখে তার বুঝি পাই এটু মাংস পা যায় মানে এই কথা হোম মিনিষ্টার হয় মতো মই এটা নাই বিচাৰি আছো দশ বছর আগতে আরবিক নামত হোটেল নাছিল এখন হোটেলো নাছিল মই এইখন গুৱাহাটীতে ডাঙৰ হৈছো হেদাইতপুৰত মুছলমান মানুহৰ ঘৰত খায়ে মই ডাঙৰ হৈছো এতিয়া আৰবিক নামৰ হোটেলবোৰ কিয় ইণ্ডিকেশ্যন নহয় জানো ইয়াত কি পোৱা যায় ৰিকনচিলেশ্যন হ'ব লাগিব সমাজৰ মাজত কথা পাতিব লাগিব কথা দাবায়ে নহ'ব তেতিয়া সংঘৰ্ষ হৈয়ে থাকিব কথা যেতিয়া পাতিম যোৱাকালি মই বৰাকভেলীত মই গৈ আছো কৰিমগঞ্জৰ পৰা শিলচৰলৈকে আমেদিয়া হোটেল আৰু সন্মুখত অলপ আগত দুশ মিটাৰৰ দূৰত মন্দিৰ হোৱাট ইজ ডেট ইণ্ডিকেচন এতিয়া আপোনালোকে যদি কয় নহয় নহয় ইয়াত কিবা নিবিচাৰে তেতিয়াহ'লে বুজি ল'ব যে ময়ো অসমৰ হোম মিনিষ্টাৰ ক'ৰবাত যদি অবৈধ মদ বিক্ৰী আছে মই এইটোও গম পাম অবৈধ মাংস বিক্ৰী হৈ থাকিলে মই এইটোও গম পাম গতিকে ব্লেমটো বাদ দিয়ক এইটোৱে সমস্যাৰ সমাধান নকৰে বহিলে কথা পাতিলে সমাধান ওলাব আৰু আপোনালোকে মনটো খুলি লওক ভাৰতবৰ্ষত সনাতন হিন্দু মানুহৰ লগত যুঁজ কৰি পেলাই আমি ইয়াত থকাৰ কথাটো নাহে সংঘাতে হৈ থাকিব আৰু আমাৰ মানুহখিনি আপোনালোকৰ পৰা দূৰত নহয় এটা সমষ্টিৰ এজন বিধায়কক আঙুলি টুৱাই কওক যে আপোনালোকৰ তাৰ পৰা মুছলিম মানুহ পলাই আহিছে এজনক আঙুলি টুৱাওক আমাৰ তাতে সাম্প্ৰদায়িক সম্প্ৰীতিৰ উদাহৰণ আমি সদায় দেখুৱাই আহিছোঁ আৰু আমি দেখুৱাই থাকিম অলপ এতিয়া আপোনালোকে দেখুৱাৰ সময় আহিলে কাৰণ ইউ আৰ ওৱান অৱ দ্য লাৰ্জেষ্ট কমিউনিটি ইন আছাম নাও আগৰ দৰে পৰিৱেশ নাই আগতে যেতিয়া টেন ইলেভেন পাৰ্চেণ্ট আছিলে বাদ দিয়ক কাৰণ আমি লিড লওঁ কিন্তু এতিয়া অবিভক্ত গোৱালপাৰা বুলি কওক অবিভক্ত কামৰূপ বুলি কওক অবিভক্ত দৰং বুলি কওক অবিভক্ত ধুবুৰী বুলি কওক আপোনালোক লিডিং কমিউনিটি আৰু এজনো হিন্দু মানুহ সেই জেগাটোৰ পৰা পলায়ন কৰাটোৱে আপোনালোকৰ ওপৰত প্ৰশ্নবোধক চিন আনি দিয়ে ৰাখি থওক মানুহখিনিক